আৰু বাতৰিলৈ স্বাগতম মই পাপৰি তিনি বজাত ভোটদান কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমিনগাঁৱৰ বেংগলী হাইস্কুল কেন্দ্ৰত দিব তেওঁ ভোট পত্নী আৰু পুত্ৰ সৈতে একেলগে ভোট দিব মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ তিনি বজাত ভোট দিব আৰু তিনি বজাত ভোটদান কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিয়ালৰ সৈতে তেওঁ ভোটদান কৰিব পত্নী আৰু পুত্ৰ থাকিব আমিনগাঁৱৰ বেংগলী হাইস্কুল কেন্দ্ৰত তেওঁ ভোটদান কৰিব পত্নী আৰু পুত্ৰ সৈতে একেলগে ভোট দিব মুখ্যমন্ত্ৰী আৰু সময় তিনি বজাৰ লগে লগে তেওঁ আমিনগাঁৱৰ বেংগলী হাইস্কুল কেন্দ্ৰলৈ আহিব আৰু সেই সময়ছোৱাতে তেওঁ ভোটদান কৰিব আমি পুনৰবাৰ উল্লেখ কৰিছোঁ আমিনগাঁৱত ভোট দিব যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁৰ পত্নী থাকিব আৰু লগতে তেওঁৰ পুত্ৰ থাকিব আৰু তিনিওগৰাকীয়ে আমিনগাঁৱত বেংগলী স্কুলত তেওঁ ভোট দিব আৰু সেয়াই হৈছে তেওঁৰ কেন্দ্ৰ বেংগলী হাইস্কুল হৈছে তেওঁৰ কেন্দ্ৰ আৰু ইফালে হাতীগাঁও হাইস্কুল কেন্দ্ৰত ভোটদান কৰিলে ইতিমধ্যে মুখ্যমন্ত্ৰী মাতৃ মৃণালিনী দেৱী শৰ্মাই তেওঁ হাতীগাঁও হাইস্কুলত তেওঁৰ ভোট আছিলে হাতীগাঁও হাইস্কুলত তেওঁ ভোটদান কৰিছে এয়া যিখিনি ভিজুৱেলছ আমাৰ হাতত আছে আমি দেখুৱাই গৈছোঁ মুখ্যমন্ত্ৰীগৰাকীৰ মাতৃ আহি উপস্থিত হৈছিলে সেই হাতীগাঁও হাইস্কুলত আৰু হাতীগাঁও হাইস্কুলত উপস্থিত হৈ তেওঁ ভোট দিছে ভোটদান কৰিছে পুৱাৰ ভাগতে আহি উপস্থিত হৈছে প্ৰতিকূল বতৰ বাৰিষা ইফালে পানী বৰষুণ পুৱাৰ ভাগৰ পৰা আজি নেৰা নেপেৰা বৰষুণ কিন্তু তাৰ মাজত নিজৰ অধিকাৰ সাব্যস্ত কৰিবৰ বাবে আহিছে ভোট দিছে আৰু হাতীগাঁও হাইস্কুল যিহেতু তেওঁৰ কেন্দ্ৰ আছিলে গতিকে তেওঁৰ নিৰ্দিষ্ট কেন্দ্ৰত আহি উপস্থিত হৈ ভোট দি এনেধৰণে ওলাই আহিছে আকৌ এবাৰ এইখিনি উল্লেখ কৰিম যে তিনি বজাত ভোটদান কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে মাতৃৰ ভিজুৱেলছ আমি দেখুৱালে মাতৃ আহিছিল হাতীগাঁও হাইস্কুল তেওঁৰ কেন্দ্ৰ পৰিছে তাত তেওঁ সেই চেণ্টাৰত তেওঁ ভোট দিলে আৰু ইফালে মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিয়ালসহ তিনি বজাত তেওঁ ভোট দিব আমিনগাঁৱত দিব আমিনগাঁৱৰ বেংগলী হাইস্কুল কেন্দ্ৰত তেওঁ ভোট দিব তেওঁৰ পত্নী আৰু পুত্ৰ সৈতে একেলগে আহিব তিনি বজাত তেওঁ ভোট দিব আৰু যিহেতু আমি কৈছোঁ পুৱা সাত বজাৰ পৰা ভোটদান চলি আছে বৰষুণ আছে বৰষুণৰ মাজতো কিন্তু সকলো নেওচি ৰাইজ ওলাই আহিছে ঠায়ে ঠায়ে ভোটদান প্ৰক্ৰিয়া অব্যাহত আছে আমি যিহেতু আমিনগাঁও বেংগলী স্কুলৰ কথা কৈ আছোঁ মুখ্যমন্ত্ৰীগৰাকীৰ কথা কৈ আছোঁ আমাৰ সাংবাদিক নীলোৎপল তাত আছে নীলোৎপলৰ সৈতে আমি সংযুক্ত হৈছোঁ নীলোৎপল আপোনাৰ ওচৰলৈ আহিছোঁ নিশ্চয় পাপৰি আমি যি আমিনগাঁও হাইস্কুলত আমি বৰ্তমান উপস্থিত আছোঁ পুৱাৰে পৰা আমি দেখুৱাই আছোঁ এই যিটো ভোট কেন্দ্ৰ যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে ইয়াত প্ৰায় চাৰিটা খণ্ড আছে চাৰিওটা খণ্ডতে দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিকূল বতৰকো নিউজে কিন্তু পুৱাৰে পৰা যথেষ্ট সংখ্যক লোক ওলাই আহিছে ভোটদান কৰিবলৈ আৰু এয়া নিশ্চিতভাৱে পাপৰি গণতন্ত্ৰৰ বাবে শুভ লক্ষণ কাৰণ যি ভোটদান কৰিবলৈ সকলো যি ওলাই আহিছে মই দেখুৱাইছোঁ এগৰাকী বৃদ্ধ ব্যক্তিক মই দেখুৱাইছোঁ তেওঁ যথেষ্ট অসুস্থ তথাপিও তেওঁৰ পৰিয়ালৰ সৈতে আহিছে ভোটদান কৰিবলৈ আৰু এইদৰে এনে বহু দৃশ্য আজি পৰে পৰা দেখিবলৈ পোৱা গৈছে মই দেখুৱাই আছোঁ বৰ্তমান যি এগৰাকী ব্যক্তি তেওঁ এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি যথেষ্ট কষ্টৰ যথেষ্ট অসুবিধাৰ মাজতে তেওঁ ভোটদান কৰিবলৈ আহিছে নিজৰ ভোটাধিকাৰ ক্ষাৱস্থ কৰিবলৈ আহিছে এয়া নিশ্চিতভাৱে গণতন্ত্ৰৰ শুভ লক্ষণ মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম ভোটদান কৰিবলৈ আহিছে যথেষ্ট কষ্ট হৈছে আহোঁতে বতৰো বেয়া তথাপিও আহিছে ওলাই আহিছোঁ আপোনাৰ কি নাম আপোনাৰ দেউতা দেউতা কিমান হৈছে বয়স আপুনি ভোটদান কৰিব আপোনালোকৰ ইয়াতে ঘৰ অসুবিধাৰ মাজতো আহিছে বতৰ বেয়া এইটো আৰু আমাৰ মানে অধিকাৰ হয় দিবই লাগিব বতৰ বেয়া হলেও দিব লাগিব আমাৰ কৰ্তব্য ভাল কথা আমাৰ অধিকাৰ ভোটাধিকাৰ ক্ষাৱস্থ কৰিব লাগিব আৰু পাপৰি আজি তিনি বজাৰ লগে লগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ পৰিয়ালসহ আহি পেলাই ইয়াত ভোটদান কৰিব আমি সেই খণ্ড দেখাবলৈ চেষ্টা কৰিম যি ৰবীন্দ্ৰজ্যোতি প্ৰেক্ষাগৃহ ৰবীন্দ্ৰজ্যোতি প্ৰেক্ষাগৃহ আছে ৰবীন্দ্ৰজ্যোতি প্ৰেক্ষাগৃহত তেওঁ ভোটদান কৰিব দেখুৱাইছোঁ দীঘলীয়া শাৰী মহিলাই হওক বা পুৰুষেই হওক দীঘলীয়া শাৰী ইয়াত চাৰিটা খণ্ড আছে মই যদি দেখুৱাওঁ এইফালৰ যিটো শাৰী আছে বৰ্তমান যিটো বৰষুণ এৰিছে গতিকে তেওঁলোকে ছাতি নোলোৱাকৈ বৰ্তমান তেওঁলোকে ইয়াত শাৰী পাতি আছে কিন্তু বৰষুণৰ মাজতো যথেষ্ট সংখ্যক লোক আছিলে মই এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি আছে মই আপোনাৰ পৰা চেষ্টা কৰিম আপোনাৰ ইয়াতে মই এক্স মেম্বাৰ অভিৰণ সিং দাদাৰ আমিনগাঁও কালিবাৰী চি এম ছাৰে আমাৰ একেলগে ভোট দিয়ে তেওঁ আহিব ৰাতিপুৱা মানুহ বহুত আহিছে ইয়াত আমাৰ কি হয় পুৱাৰ পৰা আৰম্ভ হয় আৰু কিছু মানুহ পিছবেলা আহে অলৰেডি তিনিটা চাৰিটাৰ ভিতৰত কমপ্লিট হৈছে কিমানমান এতিয়ালৈকে ইয়াত এই কেন্দ্ৰত ভোটদান হ'ল এতিয়া আমাৰ মোটামুটি আমাৰতো 1085 আছিলে কিনকিনীয়া বৰষুণ দি আছে তাৰ মাজতো ৰাইজ এনেধৰণে ওলাই আহিছে আৰু যিটো কেন্দ্ৰৰ কথা আপুনি কৈছে য'ত 80% ভোটদান এতিয়ালৈকে শেষ হৈছে এতিয়া আপোনাৰ এটা বাজিছে এতিয়ালৈকে 80% হৈছে এটা ভাল লক্ষণ ভাল কথা ৰাইজ ওলাই আহিছে আৰু নিৰ্পল আপুনি যদি চাই যে গুৱাহাটীত ৰাইজ ওলাই নাহে বুলি বাৰম্বাৰ কোৱা হয় কিন্তু এইবাৰ ৰাইজ ওলাই আহিছে যিটো বন্ধ সেই বন্ধটো তেওঁলোকে ব্যৱহাৰ কৰিছে তেওঁলোকে ভোট দিবলৈ ওলাই আহিছে তিনি বজাৰ লগে লগে তাত মুখ্যমন্ত্ৰীগৰাকী আহিব নিৰ্পল আমি সেই
এই সময়ছাত পুনৰ সংযুক্ত হম আপোনাৰ হৈতে এই মুহূৰ্তত ধন্যবাদ জনাইছো আৰু ঠাই ঠাই বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাই গৈছো যে হসা কই রাইজ উলাই হিছে রাইজে ভোট দিছে আৰু আমি যদি সারিটা সমষ্টিৰ কথা কওঁ তেতিয়া 47 গৰাকী পাৰ্টিয়ে যেহেতু প্ৰতিদ্বন্দ্বিতা কৰিছে গতিকে আৰু এই সারিটা সমষ্টিতে একে ধৰণৰ রাইজ দেখিব ইয়াৰ কিবা নাম আমাক দেখিবলৈ পোৱা গৈছে ছয়গাঁও গৰৈমাৰী ফকিৰপাৰা তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে সকলো উলাই হিছে সকলো রাইজকে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহ্বান জনাইছে জিকিৰ গাই ভোটদান কৰিবলৈ আহিলে ৰেকিবতী নাম আৰু এনেধৰণে তেওঁ আগবাঢ়ি আহিছে তেওঁ কৈতে জিকিৰৰ এটা দলো আহিছে তেওঁ নিজেও গাইছে আৰু লগতে সেই দলটোও গাই গাই আহিছে আৰু তেনেধৰণে তেওঁ আহিছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে সপত্নীক আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিছে পোৱাৰ ভাগতে গুৱাহাটী বৰপেটা ধুবুৰী কোকৰাঝাৰত আজি ভোট পোৱাৰ ভাগৰ পৰা 7 বজাৰ পৰা শাৰী পাতিছে ৰাইজে ভোট দিছে ৰাইজ ওলাই আহিছে নিজৰ গণতান্ত্ৰিক যি অধিকাৰ সেই অধিকাৰ সাব্যস্ত কৰিছে আৰু শুভ লক্ষণ এয়াই যে এনেধৰণে ৰাইজ এতিয়া এটা বজালৈকে যথেষ্টখিনি লোক ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু দক্ষিণ হৰণীয়া প্ৰাথমিক বিদ্যালয়ৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য 35 নং নিউ গুৱাহাটী বিধানসভা সমষ্টিৰ অন্তৰ্গত ভোট কেন্দ্ৰত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিলে পোৱাৰ ভাগতে ওলাই আহি ভোটাধিকাৰ সাব্যস্ত কৰিছে লগতে ৰাইজকো আহ্বান জনাইছে যাতে ৰাইজেও নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে ভোট দিবলৈ যাতে ৰাইজ ওলাই আহে আৰু বতৰ বেয়া কিন্তু বতৰ বেয়া যদিও এই প্ৰতিকূল বতৰকো নেওচি যাতে ৰাইজ ওলাই আহে সেয়া সকলোৱে আহ্বান কৰিছে আৰু আমি দেখুৱাই গৈছোঁ দৃশ্যসমূহ দেখুৱাইছোঁ বিভিন্ন প্ৰান্তৰ পৰা আৰু ইফালে চানমাৰি ভোট কেন্দ্ৰত ভোট দিলে ডক্টৰ হীৰেণ গোহাঁই চানমাৰি ভোট কেন্দ্ৰত ভোট দিছে তেওঁৰ কেন্দ্ৰ সেইটোৱে পৰে গতিকে চানমাৰি ভোট কেন্দ্ৰত তেওঁ ভোট দিছে ডক্টৰ হীৰেণ গোহাঁই পোৱাৰ ভাগতে ভোট দিছে 7 বজাৰ পৰা যিহেতু ভোট চলি আছে গতিকে চানমাৰিত দিছে আৰু লগতে তেওঁ ভাষ্য প্ৰদান কৰিছে সংবাদ মাধ্যমৰ আগত শুনাই ল'ম নিজৰ পচন্দৰ পাৰ্টী নিৰ্বাচন কৰোঁতে তেওঁ সুস্থিৰভাৱে পৰিষ্কাৰভাৱে চিন্তা কৰিছেন নাই তেওঁ বিজেপিক দিয়ক কংগ্ৰেছক দিয়ক আপক দিয়ক যাকে দিয়ে দিয়ক কিন্তু ভাবি চিন্তি নিজৰ পচন্দমতে দিছেনে নাই সেইটো ডাঙৰ কাৰোবাৰ কথা শুনি ভুল গৈ কাৰোবাৰ লোভ প্ৰদৰ্শনত ভুল গৈ বা হয়তো এনে আলাসতে কোনো চিন্তা নকৰাকৈ ভোট দিছে সেইটো বৰ ডাঙৰ কথা কাৰণ ইয়াৰ ধৰণৰ সুযোগ আৰু তেওঁ জীৱনত নাপাব দ্বিতীয়বাৰ বা 5 বছৰ বা 4 বছৰ সেইকাৰণে নৱপ্ৰজন্মৰ প্ৰাৰ্থীবিলাকে যাতে সচেতনভাৱে চিন্তা কৰি ভোট দিয়ে সেইটো বৰ ডাঙৰ কথা আমি এটা ভিজুৱেলছ দেখুৱাম এগৰাকী বিশেষভাৱে সক্ষম ব্যক্তি দুয়োখন হাতেই তেওঁৰ নাই তেওঁ ভোট দিবলৈ আহিছে তেওঁ সংগ দিছে এগৰাকী অন্য লোকে হয়তো তেওঁ তেনেধৰণে ভোট দিব কিন্তু ভোট দিবলৈ আহিছে তেওঁৰ যিটো অধিকাৰ তেওঁৰ যি গণতান্ত্ৰিক অধিকাৰ সেই অধিকাৰ তেওঁ সাব্যস্ত কৰিবলৈ আহিছে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে এই দৃশ্যটোৱে আমি পুনৰ এবাৰ সেই দৃশ্যখিনি আপোনালোকক দেখুৱাই গৈছোঁ আজি যিহেতু ভোট দিছে বিভিন্ন ঠাইত আৰু গতিকে তেওঁ ওলাই আহিছে ওলাই আহি তেওঁ এনেধৰণে ভোট দিছে কিন্তু তেওঁৰ লগত অৱশ্যে অন্য লোক আছে তেওঁ আগবাঢ়িছে বিশেষভাৱে এখন এগৰাকী ব্যক্তি যি সকলো দৃষ্টি আকৰ্ষণ কৰিছে ইফালে যোৰহাট শংকৰদেৱ বিদ্যা নিকেতনত ভোট কেন্দ্ৰত সপৰিয়ালে ভোটদান কৰিলে ৰাজ্যসভাৰ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যয় তেওঁ ওলাই আহি এনেধৰণে পোৱাৰ ভাগত সপৰিয়ালে ওলাই আহি ভোটদান কৰিছে ভোট দিবলৈ ওলাই আহিছে মুঠৰ ওপৰত আজিৰ দিনটো নিজৰ নিজৰ কেন্দ্ৰসমূহত ভোটদান কৰিছে 47 গৰাকী প্ৰাৰ্থীৰ ভাগ্য আজি নিৰ্ণয় হ'ব আজি বিশেষভাৱে আমি যদি চাওঁ যে বিগত সময়ছোৱাত বিভিন্ন ধৰণৰ মিশ্ৰিত বিশেষকৈ গুৱাহাটী মহানগৰীত একেবাৰে মিশ্ৰিত কিছু দৃশ্য দেখিবলৈ পোৱা গৈছিলে গতিকে গোটেইবোৰ যদি আমি সামৰি চাওঁ তেতিয়াহ'লে লক্ষণীয় হ'ব এই যুঁজ সেয়া গুৱাহাটীত যথেষ্ট লক্ষণীয় হ'ব ধুবুৰীটো কিন্তু প্ৰায় একেই হ'ব যথেষ্ট লক্ষণীয় হ'ব গতিকে সেই মৰ্মে যদি চোৱা যায় অপেক্ষা কৰিব লাগিব 4 তাৰিখলৈকে 4 জুনলৈকে আৰু আজি বতৰৰ কথা যদি আমি কওঁ পুনৰ কৈছোঁ যে নেৰা নেপেৰা বৰষুণ কিনকিনীয়া বৰষুণ দি আছে তাৰ মাজত কিন্তু ভাল কথাটো হৈছে যে ৰাইজ ওলাই আহি ভোট দিছে বঙাইগাঁৱলৈ যাওঁ আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আছে এই মুহূৰ্তৰ আটাইখিনি খবৰ সামৰি বলেনে আমাক জনাব বলেন
পাপৰি চাওক, বৰপেটা লোকসভা সমষ্টিৰ আমি যদি চাওঁ যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলস্বৰূপে সংযোজন হোৱা টিহু বিধানসভা সমষ্টি আৰু টিহু বিধানসভা সমষ্টিত এই মুহূৰ্তত উপস্থিত আছো আৰু দেখিব পোৱা গৈছে যে কিছু সময় পিছতে ইয়াত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰে ভোটদান কৰিব আৰু সেই ভোটকেন্দ্ৰত আমি উপস্থিত আছো যিহেতুকে দেখিব পোৱা গৈছে যে আপুনি কোৱাৰ ধৰণে যে পুৱাৰে পৰা প্ৰতিটো ভোটকেন্দ্ৰত সেইধৰণে আচলতে ভোটাৰৰ ভিৰ দেখা পৰিলক্ষিত হৈছে। কাৰণ আমি যদি চাওঁ যে নলবাৰীৰ আকাশ কিন্তু সম্পূৰ্ণভাৱে ফৰকাল আৰু নলবাৰীত কিন্তু দেখিব পোৱা গৈছে সেইধৰণৰভাৱে এই মুহূৰ্তলৈকে যদি চোৱা হয় যথেষ্ট উৎসাহজনক এটা ভোটদান এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। নলবাৰীত ঠিক একেদৰে টিহু সমষ্টিতো দেখিবলৈ পোৱা গৈছে সেইধৰণৰ উৎসাহজনক এটা ভোটদান পৰ্ব দেখিবলৈ পাইছে। গতিকে গণতন্ত্ৰৰ আজিৰ এই বৃহৎ অনুষ্ঠানটোত, গণতন্ত্ৰৰ এই বৃহৎ উৎসৱত স্বাভাৱিকতে সকলোৱে ওলাই আহিছে, সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু গৃহিণীসকল যদি চোৱা হয় তেতিয়াহ'লে তেখেতসকলে দুপৰীয়াৰ যিখিনি কাম কাজ সকলো সম্পন্ন কৰি এই দুপৰীয়া এই সময়ভাগতে তেখেতসকলে আহিছে আৰু আহি তেখেতসকলে এই মুহূৰ্তত ভোটাধিকাৰ সাব্যস্ত কৰিছে। গতিকে আমি দুআষাৰ কথা পাতিম বাইদেউ আপোনালোকৰ সৈতে। সকলোৱে উৎসাহেৰে আহিছে, ভোট দিবলৈ আহিছে, প্ৰতিটো কেন্দ্ৰত সকলোৱে আহিছে, কেনেকুৱা ধৰণৰ আপোনালোকৰ মনত? মনত ভাল লাগিছে, ভোটটো দিব পাৰিলে এতিয়া ভাল লাগিব। বৰষুণ তথাপিও বৰষুণক নেকেয়াৰ নকৰি আহিছে গোটেই চবে, সেইটো কাৰণে ভাল লাগিছে। আশা প্ৰত্যাশাবিলাক কেনেকুৱা ধৰণৰ? আশাটো আমাৰ এতিয়া বৰ্তমান যোনে ভাল কাম কৰিছে তাক লৈয়ে আশা আমাৰ। কেনেকুৱা দেখিছে আপুনি, আপোনাৰ দৃষ্টিৰে কেনেকুৱা? আশা ভালে, আজি যি যিটো কাম আমাৰ এতিয়া বৰ্তমান আমি ভাল পাইছো সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ই ভি এমৰ তেখেতসকলে বুটাম টিপিবলৈ এই মুহূৰ্তত সাজু হৈছে আৰু এইসকল লোক এই মুহূৰ্তৰ ভোটকেন্দ্ৰত আমি দেখুৱাবলৈ লৈছো। এয়া দেখিব পোৱা গৈছে সুন্দৰভাৱে শৃংখলাবদ্ধভাৱে আৰু যদি চোৱা হয় বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত দুটা বিধানসভা সমষ্টিত পুৱাৰে পৰা যিধৰণৰ 7 বজাৰে পৰা যি ভোটদান পৰ্ব চলিছে সেই ভোটদান পৰ্ব সুশৃংখলা শৃংখলাবদ্ধভাৱে চলি আছে। এই মুহূৰ্তলৈকে তেনেকুৱা ধৰণৰ বিসংগতিৰ তথ্য পোহৰলৈ অহা নাই আৰু দেখিব পোৱা গৈছে সকলোৱে উৎসাহেৰে আহিছে। গতিকে এই মুহূৰ্তত আমি যদি চাওঁ যে তেখেতসকলৰ হাতে হাতে সেই ভোটাৰ কাৰ্ড আৰু যিখন ভোটাৰ তালিকাৰ শ্লিপ সেই শ্লিপ হাতে হাতে লৈ এই মুহূৰ্তত ভোটকেন্দ্ৰৰ ভিতৰত তেখেতসকলে প্ৰৱেশ কৰিছে আৰু সুন্দৰভাৱে তেখেতসকলে ভোটদান কৰিছে তাত আপোনাৰ ওচৰলৈ আহিছোঁ। পৰিৱেশ সুন্দৰ আৰু সেই পৰিৱেশত উৎসাহেৰে মানুহ আহিছে। গতিকে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ দৰে আচলতে তৃতীয় পৰ্যায়তো আশা কৰিব পাৰিম উৎসাহজনক এটা ভোটাধিকাৰ সাব্যস্ত হ'ব নহয় জানো? দুপৰীয়া ভাগতো যিহেতুকে এই ধৰণৰ লাইন দেখিব পাইছোঁ 5 বজালৈকে সময় থাকিব, তেতিয়াও লাইন থাকিব লাইন থাকিব পুৰা। কেনেকুৱা ধৰণৰ দাদা আশা প্ৰত্যাশা কেনেকুৱা ধৰণৰ আপোনালোকৰ? ভাল ভাল আপোনাৰ মতামত ল'ম, কেনেকুৱা ধৰণৰ দেখিছে এইবাৰ নিৰ্বাচনী? এইবাৰ নিৰ্বাচনীটো এনেকুৱা হ'ব, আমি ধৰক এখন সুস্থ সবল চৰকাৰ গঠনৰ কাৰণে আমি আমাৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছোঁ আৰু আশা কৰিম এখন কেন্দ্ৰত সুস্থ সবল চৰকাৰ গঠন হওক, সুস্থ সবল এখন চৰকাৰ গঠন হওক আৰু সুস্থ সবল এগৰাকী প্ৰতিনিধি পঠিওৱাৰ কাৰণে এইসকল ভোটাৰে বা আজি যি দেখিব পোৱা গৈছে 81 লাখ ভোটাৰে তেখেতসকলে ভোটাধিকাৰ সাব্যস্ত কৰিব, ভাগ্য নিৰ্ণয় কৰিব 47 গৰাকী প্ৰাৰ্থীৰ আৰু ঠিক একেদৰে যদি চোৱা হয় বৰপেটা লোকসভা সমষ্টিত 14 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব। 14 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিবলৈ এইসকল ভোটাৰ আৰু তেখেতসকলে এই মুহূৰ্তত এইদৰে দীঘলীয়া শাৰীত থিয় হৈছে আৰু একাধিক্ৰমে তেখেতসকলৰ নিজৰ পচন্দৰ প্ৰাৰ্থীগৰাকী যাক তেখেতসকলে বিচাৰে সেইধৰণে তেখেতসকলে ই ভি এমত চুইচ টিপিব আৰু তাৰ কাৰণে দেখিব পোৱা গৈছে পুৱাৰে পৰা এই একেই পৰিৱেশ। হয়তো কিছু সময় পিছত দুপৰীয়াৰ যি সেই সময়ৰ লগে লগে এতিয়া হয়তো আৰু ভিৰ হোৱা পৰিলক্ষিত হ'ব, কাৰণ হয়তো সকলোৱে চাইছিলে যে দুপৰীয়াৰ আকাশখন ফৰকাল হ'লে তেখেতসকলে ঘৰৰ পৰা সোনকালে ওলাই আহিব আৰু ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু সেইধৰণে যিহেতুকে বতৰ ফৰকাল গতিকে উৎসাহজনক এটা ভোটাধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে এইদৰে উৎসাহজনক দৃশ্য আপুনি ঠিকেই কৈছে যে অৱশ্যে নলবাৰীত বতৰ ফৰকাল সেই কথাও আপুনি কৈছে। বাৰু যিয়ে নহওক ৰাইজ ওলাই আহিছে আৰু ভোটিং পাৰ্চেণ্টেজৰ কথাও আমি ইতিমধ্যে কৈছোৱেই যে ক'ত কেনেধৰণে ক'ত ক'ত কিমান পাৰ্চেণ্টেজ হৈছে। 1 বজালৈকে কামৰূপ যদি কামৰূপত চাওঁ তেতিয়াহ'লে মেট্ৰ'ত 27 নম্বৰ চমৰীয়াত 52.29% হৈছে, বকো ছয়গাঁও 41.74%, 29 নং পলাশবাৰী 47.71%, 47.71%, ঠিক তেনেধৰণে 30 নং হাজো শুৱালকুছিত হৈছে 49.10%, ঠিক তেনেধৰণে আমি বিভিন্ন ঠাইত যদি চাওঁ বৰক্ষেত্ৰীৰ আহিছে পলিং পাৰ্চেণ্টেজ 51%, নলবাৰী 52%, টিহু 50%, পুনৰ এবাৰ কৈ দিছোঁ বৰক্ষেত্ৰী 51%, নলবাৰী 52%, টিহু 50%, ভোটিং পাৰ্চেণ্টেজ 1 বজালৈকে কামৰূপত 27 নং চমৰীয়াত হৈছে 52.29%, 28 নং বকো ছয়গাঁও 41.74%, 29 নং পলাশবাৰীত 47.71%, 30 নং হাজো শুৱালকুছিত 49.10%। 1 বজালৈকে গোৱালপাৰা যদি চোৱা যায় তেতিয়াহ'লে
জলেশ্বর 43.48 শতাংশ ভোটদান সম্পন্ন হয়েছে। গোয়ালপাড়া ওয়েস্ট পশ্চিমত 40.51 শতাংশ ভোটদান হয়েছে। গোয়ালপাড়া পূবত হয়েছে 41.43 শতাংশ। পূব গোয়ালপাড়া বা পশ্চিম গোয়ালপাড়া দুধনৈত হয়েছে 45.72 শতাংশ। এয়া হয়েছে ভোটিং পার্সেন্টেজ, পোলিং পার্সেন্টেজ। ঠিক তেনেধরণে 1 বজালেকে সাউথ দক্ষিণ শালমৰাত যদি চা যায় তেতিয়াহলে 1 বজালেকে হয়েছে 53.65 শতাংশ পোলিং পার্সেন্টেজ। ধুবুরীত 1 বজালেকে আমি কয়ে গৈছো, আকৌ এবাৰ এইখিনিতে উল্লেখ করে দিছো যে 1 বজালেকে মানকাছৰ দক্ষিণ শালমৰাত 53.65 শতাংশ হৈছে। এফালে জলেশ্বৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ যদি চাওঁ আমি, জলেশ্বৰত হৈছে 43.48 শতাংশ, পশ্চিম গোৱালপাৰাত 40.51, পূব গোৱালপাৰাত 41.43, দুধনৈত 45.72 শতাংশ, এফালে কোকৰাঝাৰত 46.5 শতাংশ, দতমাত 51.52 শতাংশ, বাওখুংৰীত হৈছে 49.27 শতাংশ। আমি কোকৰাঝাৰৰ কথাও ক'লোঁ, তেনেধৰণে চোৱা গৈছে বৰক্ষেত্ৰীত 51 শতাংশ হৈছে 1 বজালৈকে, নলবাৰীত 52 শতাংশ, তিহুত 50 শতাংশ ভোটদান সম্পন্ন হৈছে। কেইটামান ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ, মীৰা বৰঠাকুৰে ভোটদান কৰি অহাৰ দৃশ্য এয়া। ঠিক তেনেধৰণে আমি প্ৰত্যেক ফণীভূষণ চৌধুৰী এয়া তেওঁ ভোট দি আহিছে। ঠিক তেনেধৰণে বিজুলী কলিতা মেধিক দেখিবলৈ পোৱা গৈছে, দুলু আহমেদক দেখিবলৈ পোৱা গৈছে, সপত্নীক সপৰিয়ালে তেওঁ ভোট দিছে। গতিকে প্ৰত্যেকগৰাকী প্ৰাৰ্থী তেওঁলোকে ভোট দি আহিছে, তেওঁলোকে পোৱাৰ ভাগতে আহি ভোট দিছে আৰু বিভিন্ন ঠাইৰ পৰা আমি এইসমূহ দৃশ্য দেখুৱাইছোঁ। য'ত য'ত তেওঁলোকৰ কেন্দ্ৰ আছে সেই কেন্দ্ৰসমূহত তেওঁলোকে ভোট দিছে, ভোটদান সম্পন্ন কৰি তেওঁলোক ওলাই আহিছে। আৰু আমি খবৰ অব্যাহত ৰাখিম, দেখুৱাই যাম সকলোখিনি, সকলো ঠাইৰ পৰা দেখুৱাম পলিং পাৰ্চেণ্টেজ, আমি আপোনালোকক আপডেট কৰি যাম। কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতি। লক্ষণীয় হ'ব, ইয়াৰ মাজতে আৰু এটা কথা ক'ব ওলাইছোঁ, OBCৰ সংৰক্ষণৰ ক্ষেত্ৰত কিন্তু আৰু এটা ব্যৱস্থা উচ্চতম ন্যায়ালয়ে ইন্দ্ৰ চাহানী গোচৰত কৰি থৈ গ'ল, সেয়া হৈছে ক্ৰিমিলেয়াৰ। যিসকল OBC সম্প্ৰদায়ৰ লোক ক্ৰিমিলেয়াৰ অন্তৰ্ভুক্ত হ'ব তেওঁলোকে কিন্তু সংৰক্ষণ নাপাব। এতিয়া ক্ৰিমিলেয়াৰ কি বস্তু? 2015 চনত ইয়াৰ সংজ্ঞা নিৰূপণ হ'ল। যিগৰাকী OBC ব্যক্তিৰ আণ্ডাৰ অন্যান্য পিছপৰা শ্ৰেণীৰ ব্যক্তিৰ বছৰি ইনকাম 8 লাখ টকা বা তেওঁৰ যদি 1,000 স্কোৱাৰ ফিটতকৈ সৰু ঘৰ আছে, নতুবা তেওঁ যদি 5 একৰ ভূমিতকৈ কম ভূমিৰ মালিক, তেতিয়া তেওঁ ক্ৰিমিলেয়াৰত অন্তৰ্ভুক্ত নহ'ব। যদিহে তেওঁৰ 8 লাখ টকাতকৈ অধিক বছৰি আয়, 1,000 স্কোৱাৰ ফিটতকৈ ডাঙৰ ঘৰ বা 5 একৰ মাটিতকৈ বেছি মাটি আছে, তেওঁ ক্ৰিমিলেয়াৰত অন্তৰ্ভুক্ত হ'ব, তেওঁ বা তেওঁৰ সন্তানে OBCৰ যি মৰ্যাদা সা সুবিধা নাপাব। আৰু যিসকল মুছলমান সম্প্ৰদায়ৰ লোক OBCৰ চাব কেটেগৰীত অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ ক্ষেত্ৰতো একেটাই কথা প্ৰযোজ্য হ'ব। প্ৰিয় দৰ্শক, অনাগত সময়ত এই সংৰক্ষণৰ গোটেই প্ৰক্ৰিয়াটো কেনেদৰে আগবঢ়ায় সেয়া লক্ষণীয় হ'ব। সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে পিছপৰা লোকসকলক লেভেল প্লেয়িং এটা ফিল্ড দিবলৈ, তেওঁলোকো যাতে মূল সুঁতিৰ আন আন সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সমানে ফেৰ মাৰি আগবাঢ়ি যাব পাৰে আৰু দেশত চাকৰিৰ ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰত সমতা এটা স্থাপন হয়, প্ৰতিটো সম্প্ৰদায়ৰ লোকে যাতে সমভাৱে আগবাঢ়ি যাব পাৰে আৰু ইকুৱেল অপৰচুনিটি পায়, সমানেই সুযোগ লাভ কৰে আগবাঢ়ি যাবলৈ, সেইকাৰণে সংৰক্ষণৰ ব্যৱস্থা প্ৰথমতে 10 বছৰৰ কাৰণে সেই ব্যৱস্থা কৰা হৈছিলে, কিন্তু তাৰপিছত এই ব্যৱস্থাক বঢ়াই বঢ়াই আজিও চলি আছে। যদিহে কোনো এটা সম্প্ৰদায় তেওঁ যোৱা 50 বছৰে সেই সুযোগ গ্ৰহণ কৰি আগবাঢ়ি গ'ল, চিডুল কাষ্ট বা চিডুল ট্ৰাইবত অন্তৰ্ভুক্ত হোৱাৰ কাৰণে তেওঁ আগবাঢ়ি গ'ল, আগবাঢ়ি মূল সুঁতিৰ আন আন আগবঢ়া সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সহৱস্থান গ্ৰহণ কৰিলে তেওঁৰ সন্তানে পুনৰ সেই ST SC বা OBCৰ সুবিধা পাব লাগেনে, ইও এক প্ৰাসংগিক প্ৰশ্ন। প্ৰিয় দৰ্শক, এই আছিল আমাৰ বিশ্লেষণ, মুছলমানসকলে সংৰক্ষণ পাব লাগেনে, সংবিধানে কি কয়, বিশ্লেষণ আগবঢ়ালোঁ। আপোনালোকে কি ভাবে, আপোনালোকৰ মন্তব্য জানিব বিচাৰিম মুছলমানক সংৰক্ষণ দিয়াৰ সন্দৰ্ভত বা এনেই ভাৰতবৰ্ষত সামগ্ৰিকভাৱে সংৰক্ষণ ব্যৱস্থাটোৰ সন্দৰ্ভত আপোনালোকে মন্তব্য আগবঢ়াব পাৰে। বিষয়টো যথেষ্ট জটিল, এই বিষয়টোত সোমাই আছে বহুকেইটা সংবিধানৰ অনুচ্ছেদ, বহুকেইটা উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক জাজমেণ্ট, বহুকেইটা কনষ্টিটিউচনেল অৰ্ডাৰ, বহুকেইখন আইন,
আৰু সেই আইনৰ যোগেদি গঠন হোৱা বহুকেইখন কমিশন সোমাই আছে আৰু নতুনকৈ যদি কোনোবা এটা সম্প্ৰদায় চিডুল ট্ৰাইবেল অন্তৰ্ভুক্ত হ'ব লাগে তেতিয়াহ'লে ৰাজ্য চৰকাৰ এখনে যিখন ৰাজ্যত সেই জনগোষ্ঠীটোৱে বসবাস কৰে সেই ৰাজ্য চৰকাৰখনে ৰেকমেণ্ডেশ্যন পঠিয়াব লাগিব নেশ্যনেল কমিশ্যন ফৰ এছ টি এছ টিৰ বা এছ চিৰ যদিহে এছ টি মৰ্যাদা বিচাৰিছে নেশ্যনেল কমিশ্যন ফৰ এছ টি অনুমোদন লাগিব অনুমোদন লগাৰ পিছত অনুমোদন লাভ কৰাৰ পিছত আৰ জি আই সোমাই পৰে ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়া তেওঁলোকৰ অনুমোদন লাগিব তাৰপিছত গোটেই বিষয়টো কেবিনেটলৈ যায় কেবিনেটৰ এপ্ৰুভেলৰ পিছত যি বিধেয়কখন সদনৰ মজিয়াত উত্থাপন হয় আৰু তাৰপিছত গৃহীত হোৱাৰ পিছত ৰাষ্ট্ৰপতিৰ সিগনেচাৰৰ পিছত সেই সম্প্ৰদায়টোৱে এছ টিৰ মৰ্যাদা লাভ কৰে এইটোৱে প্ৰক্ৰিয়া কিন্তু ৰাষ্ট্ৰপতিয়ে নিজাববীয়াকৈ 341 অনুচ্ছেদৰ ছেকশ্যন ওৱানৰ যোগেদি ৰাষ্ট্ৰপতিয়ে নটিফাই কৰিব পাৰে ভোটি গৈছোঁ বিৰতিৰ পাছত আমি এবাৰ দেখুৱাম আমি কৈ আছোঁ যে কোনে কোনে ভোট দিছে এটা ভিজুৱেলসমূহ দেখুৱাই আছোঁ গৌতম আদানীয়ে ভোট দিছে নিজৰ অধিকাৰ সাব্যস্ত কৰিছে সেইসমূহ ভিজুৱেলছটো দেখুৱাম এয়া গৌতম আদানী তেওঁ উপস্থিত হৈছে নিজৰ চেণ্টাৰত নিজৰ কেন্দ্ৰত আৰু তাত উপস্থিত হৈ তেওঁ এনেধৰণে ভোট দিছে তেওঁ পৰিয়ালবৰ্গৰ সৈতে আহিছে আৰু নিজৰ অধিকাৰ সাব্যস্ত কৰিছে ৰিতেশ দেশমুখ জিনেলিয়া ডিচুজা তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে নিজৰ কেন্দ্ৰত আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিছে তেওঁলোকৰ পৰিয়ালবৰ্গৰ সৈতে আহিছে ভাতৃ বা তেওঁলোকৰ মাতৃৰ সৈতে আহি এনেধৰণে ভোট দিছে নিজৰ কেন্দ্ৰত ইয়াত দেখিবলৈ পোৱা গৈছে জিনেলিয়া ডিচুজা আৰু স্বামী ৰিতেশ দেশমুখৰ সৈতে আহি তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে শিৱৰাজ সিং চৌহান তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে তেওঁ আহিছে আহি তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে পৰে পৰা প্ৰতিটো কেন্দ্ৰতে এনেধৰণে ভিৰ দেখিবলৈ পোৱা গৈছে আৰু আমি দেখুৱাই যাম ভি এছ য়েডুয়ুৰাপ্পা তেওঁ নিজৰ ভোট দিছে ভোটাধিকাৰ সাব্যস্ত কৰিছে নিজৰ অধিকাৰ সাব্যস্ত কৰিছে দেখুৱাই যাম আমি প্ৰত্যেকগৰাকী বিশিষ্ট ব্যক্তিক প্ৰাৰ্থীক সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু ইয়াৰ মাজতে এটা খবৰ যে শেখৰ সুমনে বিজেপিত যোগদান কৰিছে অভিনেতা শেখৰ সুমনে বিজেপিত যোগদান কৰিছে তেওঁ ভাষ্য প্ৰদান কৰিছে বিশ্বাস কে সাথ আৰু পূৰী শ্ৰদ্ধা কে সাথ আৰু পূৰী ভক্তি কে সাথ কাম কৰে তো মই ইসকো ৰাজনীতি কে তৌৰ পে নহীঁ দেখতা হওঁ আৰু আপনে আপ খুদ নেতা বিলকুল নহীঁ মই অভিনেতা হি ৰহুঁগা লেকিন হম সবকা চুঁকি এক সামাজিক দায়িত্ব হে জিম্মেদাৰী হে উসকে তহত হম ক্যা কৰ সকতে হে ये सोच के मैं यहाँ पर आया और मुझे लगता है कि हम बाहर एक दायरे में एक परिधि के बाहर बैठ के बहुत सारी बातें करते रहते हैं अपने ड्राइंग रूम में ये सही नहीं है वो सही नहीं है ये गलत है वो गलत है हमें व्यवस्था में शामिल होने की ज़रूरत है अंदर से उसे देखने की और परखने की ज़रूरत है और उसको मैंने कहा कि आखिरकार हमें क्या देखना है हमें अपने देश को विकसित देखना है हमें देश को वैश्विक पटल पर देखना है हमें गर्व महसूस करना है कि हम सब भारतीय हैं और उसमें सबका योगदान होना स्वाभाविक है ये सोच के मैं आया जी देश में एक माहौल चल रहा है राम मंदिर को लेकर विपक्ष के लोग कह रहे हैं कि जो बना जैसे बना वो ठीक नहीं था मैपिंग ठीक नहीं थी कुछ लोग अगेंस्ट भी थे एग्जिस्टेंस के श्री राम के आप क्या बोलना चाहेंगे आपने भारतीय जनता पार्टी मैं ये बोलना चाहूंगा कि आप राम के खिलाफ क्यों जा रहे हैं आप उस सेंटिमेंट के खिलाफ क्यों जा रहे हैं हिंदुस्तान राम का प्रतीक है राम हिंदुस्तान के प्रतीक हैं उनके खिलाफ बोलना गलत है और ये सब हो रहा है उनके आदेश से हो रहा है हमें फख्र महसूस करना चाहिए कि उस हम उस देश में हैं जहाँ राम बसते हैं जहाँ राम पैदा हुए हम उस देश में हैं जहाँ बुद्ध पैदा हुए गुरु गोविंद सिंह पैदा हुए गुरु नानक पैदा हुए हमें फख्र होना चाहिए इसमें पक्ष और विपक्ष की बात ही नहीं हम सबको एकजुट होकर एक मत होकर इसके बारे में सोचना चाहिए जी और इसमें राजनीति बिल्कुल अब राम में भी अगर आप राजनीति ले आएंगे तो ये तो শেখর সুমন তেওঁ ইতিমধ্যে যোগদান কৰিছে বিজেপিত ভি এছ য়েডুয়ুৰাপ্পা তেওঁ ভোট দিছে নিজৰ কেন্দ্ৰত আহি তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে কোনে কোনে ভোট দিছে পুৱাৰ ভাগৰ পৰা আমি এবাৰ দেখুৱাই যাম ধাৰাবাহিকভাৱে আমি দেখুৱাম অজিত পাৱাৰ তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে অজিত পাৱাৰ উপস্থিত হৈছে নিজৰ কেন্দ্ৰত আৰু সেই কেন্দ্ৰত উপস্থিত হৈ তেওঁ নিজৰ অধিকাৰ সাব্যস্ত কৰিছে ভূপেন্দ্ৰ পাটেল মুখ্যমন্ত্ৰী গুজৰাটৰ আমি দেখুৱাই গৈছোঁ তেওঁ আহিছে আহি তেওঁ ভোটদান বা ভোটাধিকাৰ সাব্যস্ত কৰিছে শৰদ পাৱাৰ আমি দেখুৱাম শৰদ পাৱাৰো আহিছে সময় অনুযায়ী আহিছে আৰু নিজৰ সময়মতে নিজৰ কেন্দ্ৰত উপস্থিত হৈ তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে শৰদ পাৱাৰ
সুপ্রিয়া সুলে এনসিপি লিডার মহারাষ্ট্রের বারামতী সমষ্টির পর প্রতিদ্বন্দ্বিতা করেছে হেভিওয়েট পার্টি এনসিপির সারদর প্রার্থী হয়েছে সুপ্রিয়া সুলে। লক্ষণীয়ভাবে বারামতী সমষ্টির সুপ্রিয়া সুলের বিরুদ্ধে প্রতিদ্বন্দ্বিতা করেছে মহারাষ্ট্রের উপমুখ্যমন্ত্রী অজিত পাওয়ারের পত্নী তথা বৌয়েক সুনিত্রা পাওয়ারে। ইয়া সুপ্রিয়া সুলে ভোটাধিকার সাব্যস্ত করেছে। এবার আমি যাম জ্যোতিরাদিত্য সিন্ধিয়াক দেখাম। মহারাষ্ট্রের গুণা সমষ্টির বিজেপি প্রার্থী তথা বর্তমানের অসামরিক বিমান পরিবহন মন্ত্রী জ্যোতিরাদিত্য সিন্ধিয়ায় ভোটদান করেছে, ভোটাধিকার সাব্যস্ত করেছে। কর্ণাটকের প্রাক্তন মুখ্যমন্ত্রী বাসব রাজ বোম্মাই ভোটদান করেছে, ভোটাধিকার সাব্যস্ত করেছে। বোম্মাই উড়ুপি জেলার হাভেরি সমষ্টির বিজেপি প্রার্থী, ভোটাধিকার সাব্যস্ত করেছে। দেখাই যাম মল্লিকার্জুন খড়গেও আহিছে, অধিকার সাব্যস্ত করেছে, ভোটাধিকার সাব্যস্ত করেছে। ঠিক তেনেধরণে অখিলেশ যাদব, ডিম্পল যাদব ভোটাধিকার সাব্যস্ত করেছে, সেয়াও দেখাম। পাৰিপুৰা প্ৰতিটো কেন্দ্ৰতে এনেধৰণে ভোটাৰৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। প্ৰাৰ্থী আহিছে, নিজৰ ভোট দিছে, নিজৰ অধিকাৰ সাব্যস্ত কৰিছে, বহুমূলীয়া ভোট দিছে। ঠিক তেনেধৰণে নেতাসকল আহিছে, তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে। অভিনেতাসকল আহিছে, তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে, মুঠৰ ওপৰত নিজৰ বহুমূলীয়া ভোট দিবলৈ সকলো ওলাই আহিছে। আৰু সাধাৰণ ৰাইজো তেনেধৰণে ওলাই আহি তেওঁলোকে ভোট দিছে। আর এই মুহূর্তে আমি সেইখানে দৃশ্য দেখাইছো, ইয়া কেন্দ্রীয় গৃহমন্ত্রীগুলি অধিকার ভোটাধিকার সাব্যস্ত করেছে, সেয়া দেখালো। ঠিক তেনেধরনের সুপ্রিয়া সুলে, আমি কিছু সময় পূর্বে দেখাইছো, সুপ্রিয়া সুলে আছে, মল্লিকার্জুন খড়গে নিজের ভোটাধিকার সাব্যস্ত করেছে, শিবরাজ সিং চৌহান ভোটাধিকার সাব্যস্ত করেছে, অজিত পাওয়ার ভোটাধিকার সাব্যস্ত করেছে। গতি এইখানে ভিজুয়াল চাকু এবার দেখাইছো, প্রধানমন্ত্রী নরেন্দ্র মোদী ভোটাধিকার সাব্যস্ত করেছে, ভোটাধিকার সাব্যস্ত করবলে আহিছে, ভোটাধিকার সাব্যস্ত করেছে। রাজ্যত তৃতীয় পর্যায়ের যেহেতু আজি ভোটদান প্রক্রিয়া সেয়া চলি আছে, আর আমি প্রতি মুহূর্তের আপডেট আপনাদের দিয়ে যাব। সময় হয়েছে বাণিজ্যিক বিরতি।